BA, BSc, BCom to almost Nike, but to Iman Pathanya na thakibo. But the student majod badhi pelai yeh ata busor ba duta busor gap di pelai yehi akko tar. Jod badhi sile tar pura continue tar agor pura continue kori jabo pare. Ek busor e PG khompono kori jabo. Ata boundary thakibo social science, natural science, ba humanities. Ene koa boundary thakibo course compulsory dia hoyse jenike understanding India, environmental studies, basic computer knowledge. Ye prati to admission or entry to the data entrance pati bolo. Maxor basis jod admission no hobo pare hoa busor pura. Ente first semester or pura পঢ়ি যোৱা তিনিটা বা দুটা ছাবজেক্ট তাৰ পৰা যিকোনো এটা থাৰ্ড ছেমিষ্টাৰৰ পৰা তাৰ অনাৰ্ছ কৰিব মানে আমাৰ ছামাৰ ভেকেশ্যনত ষ্টুডেণ্টবিলাকে তাৰ তেনেকৈ ভকেশ্যনেল কোৰ্চ ছামাৰ ইণ্টাৰ্ণ কৰিব পাৰে হেল্ল' ষ্টুডেণ্টছ আজি আমাৰ লগত আছে নগাঁও কলেজৰ এজন প্ৰফেচৰ তেওঁ ফিলছফি প্ৰফেচৰ হয় বাপ্পাৰাজন দাস ছাৰ তো তেওঁৰ লগত আমি কিছুমান এন ই পি জড়িত কিছুমান কথা পাতিম যে এন ই পি অহাৰ পিছত আমাৰ কলেজত কি কি ছিষ্টেম চেঞ্জ হ'ব কেনেধৰণৰ মানে ছিটুৱেশ্যন ক্ৰিয়েট হ'ব কলেজত কি কি ভাল হ'ব কি কি বেয়া হ'ব গোটেইখিনি কথা আজি ডিছকাছ কৰিব ওলাইছোঁ আমি ছাৰৰ লগত তো ছাৰক স্বাগতম জনাইছোঁ প্ৰথমতে তো ছাৰক মই প্ৰথম কুৱেশ্যনটো সুধিম যে এন ই পি নিউ এডুকেশ্যন পলিচি যোনটো আহি আছে সেই ক্ষেত্ৰত আমাৰ কলেজ ছিষ্টেমবিলাকত যোনটো আমাৰ আমি শুনিছোঁ যে থ্ৰী ইয়াৰ্ছ টু ফ'ৰ ইয়েৰ হৈ যাব তো কেনেধৰণৰ কি ছিষ্টেম হ'ব আপুনি ক'লে ভাল হয় অলপ হয় নমস্কাৰ আমাৰ এন ই পি 2020 মাধ্যমে যি উচ্চ শিক্ষাত পৰিৱৰ্তন আহিব তাৰে একেবাৰে আমি পিন পইণ্টেডলি যদি দেখোঁ তেনেহ'লে দেখা পাম যে আগতে এটা ল'ৰা হায়াৰ ছেকেণ্ডাৰী বা ক্লাছ টুৱেলভ পাছ কৰি পেলাই যেতিয়া ডিগ্ৰী কলেজত এণ্ট্ৰি হয় বা এডমিশ্যন লয় তেতিয়া ধৰক বি এ বি এছ চি বিকম এনেকুৱা আছিলে আজি এতিয়াৰ পৰা এন ই পিৰ মতে আমি বি এ বি এছ চি বিকমটো অলমষ্ট নাইকিয়া বা এইটো ইমান প্ৰাধান্য নাথাকিব আমি ইউ জি কোৰ্ছ ক'ম আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চ আৰু সেই আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চত এন ই পি হোৱাৰ কাৰণে বা আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চ হোৱাৰ কাৰণে যিখিনি বেছিক ডিফাৰেঞ্চ আহিব বেছিক ডিফাৰেঞ্চখিনি হ'ল এনেকুৱা এতিয়া প্ৰতিজন ষ্টুডেণ্টে প্ৰথম দুটা ছেমিষ্টাৰ পঢ়াৰ পিছত তেওঁ এখন চাৰ্টিফিকেট পাব যিটো আমি ইউ জি চাৰ্টিফিকেট কোৰ্চ বুলি ক'ম কোনোবা ষ্টুডেণ্টে যদি চাৰিটা ছেমিষ্টাৰ কমপ্লিট কৰি পেলাই ওলাই যাব খোজে বা পঢ়া শুনা ষ্টপ কৰিব খোজে তেনেহ'লে আমি তাক ইউ জি ডিপ্ল'মা কোৰ্চ বুলি ক'ম আৰু থ্ৰী ইয়াৰ্ছত অৰ্থাৎ ছটা ছেমিষ্টাৰ সম্পন্ন হোৱাৰ পিছত যদি কোনো ষ্টুডেণ্ট ওলাই যায় তাৰ থ্ৰী ইয়াৰ্ছ ইউ জি ডিগ্ৰী হ'ব আৰু এই ইউ জি ডিগ্ৰীটো থ্ৰী ইয়াৰ্ছৰ পৰা ফ'ৰ্থ ইয়াৰলৈকেও পঢ়িব পাৰে তেতিয়া ফ'ৰ্থ ইয়াৰ যদি পঢ়ে অৰ্থাৎ আঠটা ছেমিষ্টাৰ যদি পঢ়ে তেনেহ'লে তাক ডিগ্ৰী উইথ ৰিচাৰ্চ বা ডিগ্ৰী উইথ অনাৰ্ছ এই সুবিধাটো থাকিব গতিকে চাবলৈ গ'লে আমি আগত যিটো একেবাৰে ফাৰ্ষ্ট ইয়াৰত সোমালে বা ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন হোৱাৰ পৰা ছটা ছেমিষ্টাৰ কমপ্লিট হ'লেহে তাৰ ডিগ্ৰী কমপ্লিট হয় এতিয়াৰ পৰা কিন্তু ফাৰ্ষ্ট ইয়াৰতো এটা বছৰ অৰ্থাৎ দুইটা ছেমিষ্টাৰ পঢ়িও ই এটা চাৰ্টিফিকেট কোৰ্চ ইউ জি আণ্ডাৰ গ্ৰেজুৱেট চাৰ্টিফিকেট কোৰ্চ হিচাপে তাৰ থাকি যাবগৈ কেতিয়াবা কোনো কাৰণত আকৌ তিনি বছৰ পিছত অৰ্থাৎ তিনিবছৰীয়া বা চাৰিবছৰীয়া ডিগ্ৰী কোৰ্চটো টোটেল ছেভেন ইয়াৰ্ছৰ পিছত ষ্টুডেণ্টে ৰিপিট কৰিব পাৰে যেনে কোনোবাই দুটা ছেমিষ্টাৰ পিছত তাৰ চাৰ্টিফিকেট হ'ল কিন্তু দুই বছৰ কিবা কাৰণত কিবা ট্ৰেইনিঙত বা কিবা আৰ্থিক অসুবিধাৰ কাৰণে বা বেলেগ কিবা কাৰণত যদি বন্ধ হৈ যায়গৈ ই পুনৰ আকৌ থাৰ্ড ছেমিষ্টাৰৰ পৰা উইদিন থ্ৰী ইয়াৰ্ছ থাৰ্ড ছেমিষ্টাৰৰ পৰা আকৌ কণ্টিনিউ কৰিব পাৰিব গতিকে এইটো কোৱা হৈছে মাল্টিপুল এণ্ট্ৰি এণ্ড মাল্টিপুল এক্সিট অৰ্থাৎ এজন ষ্টুডেণ্ট মাজত বাদ দি পেলাইও এটা বছৰ বা দুটা বছৰ গেপ দি পেলাই আহি আকৌ তাৰ য'ত বাদ দিছিলে তাৰ পৰা কণ্টিনিউ তাৰ আগৰ পৰা কণ্টিনিউ কৰি যাব পাৰে যিটোক আজিকালি বা এন ই পি মতে মাল্টিপুল এণ্ট্ৰি মাল্টিপুল এক্সিট বুলি কোৱা হ'ব দ্বিতীয়তে যিসকল ষ্টুডেণ্টে ফ'ৰ ইয়াৰ ইউ জি কৰিব তাৰ ৰিচাৰ্চ হওক বা অনাৰ্ছ হওক তেওঁলোকে ফিফ্থ ইয়াৰত অৰ্থাৎ এক বছৰে পি জি সম্পন্ন হৈ যাবগৈ গতিকে আমি চাবলৈ গ'লে আগৰ যেনেকৈ তিনিবছৰত ডিগ্ৰী হয় আৰু দুবছৰত পি জি হয় অৰ্থাৎ এম এ এম এছ চি এম কম সেই বস্তুটো এতিয়া ধৰক মানে ফ'ৰ ইয়াৰ প্লাছ ওৱান ইয়াৰো কৰিব পাৰিব নাইবা কোনোবাই যদি থ্ৰী ইয়াৰ্ছ ডিগ্ৰী কৰি ওলাই যায় ই দুই বছৰৰ পি জি গৈ ক'ৰবাত কৰিব পাৰিব গতিকে টাইমৰ বহুত এটা ডিফাৰেঞ্চ নহয় কিন্তু এই ফ্লেক্সিবিলিটিটো এনে কোৰ্চৰ ক্ষেত্ৰত ছাবজেক্ট চুজৰ ক্ষেত্ৰত বহুত ফ্লেক্সিবিলিটি থাকিব যেনে এজন ল'ৰাই তাৰ ছাপ'জ আমাৰ হায়াৰ ছেকেণ্ডাৰী লেভেলে বা ক্লাছ টুৱেলভলৈকে যিকেইটা ছাবজেক্ট পঢ়ি আহিছে তাত আমি একদম ৱাটাৰ টাইট আৰ্টছ ছায়েন্স কমাৰ্চ তেনেকৈ কৰি দিয়া আছিলে কিন্তু এন ই পি মতে তেওঁ মানে এটা বাউণ্ডাৰী থাকিব ছ'চিয়েল ছায়েন্স
নেচাৰেল ছায়েন্স বা হিউমেনিটিজ এনেকুৱা বাউণ্ডাৰিজ থাকিব, কিন্তু এই ছ'চিয়েল ছায়েন্স, নেচাৰেল ছায়েন্স বা হিউমেনিটিজৰ ভিতৰত বহুত বেছি ফ্লেক্সিবিলিটি থাকিব ষ্টুডেণ্টৰ। অৰ্থাৎ আগত যিটো মানে ধৰি লোৱা যাওক এটা ষ্টুডেণ্টে ফিজিক্স অনাৰ্ছ বা মেথমেটিক্স অনাৰ্ছ বা পলিটিকেল ছায়েন্স অনাৰ্ছ পঢ়িছে, তাৰ লগত ষ্টেপুলেটেড কেইটামান ছাবজেক্ট আছিলে 4টা বা 5টা, তাৰে ভিতৰত তাৰ বাকী কোৰ্ছবিলাক হ'ব। কিন্তু এতিয়াৰ পৰা কোৰ্ছবিলাকত তাত ফ্লেক্সিবিলিটি আৰু বহুত বাঢ়ি যাবগৈ। আৰু কিছুমান কোৰ্ছ কম্পালচৰি দিয়া হৈছে, যেনেকৈ আণ্ডাৰষ্টেণ্ডিং ইণ্ডিয়া, এনভাইৰনমেণ্টেল ষ্টাডিজ, এভাৰেজ বেচিক কম্পিউটাৰ নলেজ। এতিয়া বেছিক কম্পিউটাৰ নলেজ ক'লে আজিকালি স্কুল কলেজতো কম্পিউটাৰ শিকোৱা হয়, কিন্তু ইয়াত ডিগ্ৰীত যিটো কম্পালচৰিলি থাকিব এইটো কিন্তু বেছিক নহয়, অৰ্থাৎ নীড বেছড থাকিব। গতিকে এই ভাৰ্চেটিলিটিটো থাকিব এতিয়াৰ ডিগ্ৰী কোৰ্ছত। গতিকে মই ভাবোঁ এই ডিগ্ৰী কোৰ্ছটো খুবেই ভাল। আমি এই 2023 ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰত অসমৰ সমূহ কলেজত NEP মতেই এডমিশ্যন দিয়া হ'ব। আৰু NEPৰ এডমিশ্যনৰ আৰু এটা বেছিক কণ্ডিশ্যন থাকে, যেনে UGCয়ে দিয়া গাইডলাইন অনুসৰি, যে প্ৰতিটো এডমিশ্যনৰ এণ্ট্ৰিত অৰ্থাৎ এটা এণ্ট্ৰেঞ্চ পাতিব লাগিব। এণ্ট্ৰেঞ্চ কোৱালিফাই কৰি এডমিশ্যন হ'ব, যেনেকৈ আমাৰ আগতে মেডিকেল বা ইঞ্জিনিয়াৰিংবিলাকত বা এতিয়াও আছে সেই একেটা বস্তু, যিটো CUET বুলি কোৱা হয়। চ' নৰ্থ ইষ্টৰ কাৰণে এই বছৰৰ কাৰণে CUETটো একদম কম্পালচৰি কৰি দিয়া নাই, তথাপি কেইখনমান আমাৰ অসমৰো কেইখনমান ইনষ্টিটিউট, উদাহৰণ হিচাপে আমাৰ কলেজ কটন ইউনিভাৰ্চিটি CUETত ৰেজিষ্টাৰ কৰিছে। গতিকে CUET এই এণ্ট্ৰেঞ্চটো কম্পালচৰি এইবাৰ নহয়, বাট অহাবাৰৰ পৰা এইটো কম্পালচৰিয়ে হৈ যাব। গতিকে কেৱল মাৰ্কছৰ বেচিছত এডমিশ্যন নহ'বও পাৰে অহা বছৰৰ পৰা, এণ্ট্ৰেঞ্চটোৱে কিছুমান ষ্টুডেণ্টক বহুত সুবিধা দিব, লাভৱান হ'ব ষ্টুডেণ্ট। তাৰ উপৰিও CUETটোৰ মানে তাৰ পৰিসৰটো ইমান বহল যে CUETটো এপিয়াৰ কৰিলে যিকোনো ষ্টুডেণ্টে ভাৰতবৰ্ষৰ যিকোনো এখন কলেজত এডমিশ্যন পোৱাৰ এটা সুবিধা লাভ কৰিব পাৰে। গতিকে এই কিছুমান বেছিক বস্তু আমাৰ নিউ এডুকেশ্যন পলিচিত বা নতুন শিক্ষানীতিত 2020ত আমাৰ শিক্ষা জগতত এটা পৰিৱৰ্তন আহিব বুলি আশা কৰা হৈছে, এইখিনিয়ে। এতিয়া NEP যদি কথা কওঁ, এইটো বছৰ যিসকল ছাত্ৰ ছাত্ৰী এডমিশ্যন ল'বলৈ গৈ আছে, এইবাৰৰ পৰাই কাৰ্যকৰী হ'ব নে পিছত, মানে পিছৰ বছৰৰ পৰা হ'ব? এইবাৰৰ পৰাই কাৰ্যকৰী হ'ব। এইবাৰ 2023ত বিশেষকৈ আমাৰ অসমত প্ৰতিটো শিক্ষানুষ্ঠান, উচ্চ শিক্ষা অনুষ্ঠান অৰ্থাৎ কলেজসমূহত এই এডমিশ্যনবিলাক NEPৰ আণ্ডাৰতেই হ'ব। আৰু NEP সম্পৰ্কে মই এটা কথা জাষ্ট মিছ কৰি গৈছিলোঁ, আগত যেনেকৈ আমাৰ পুৰণা নীতিমতে ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন লওঁতে, ইয়াৰ BA হওক বা BSc হওক, BCOMেই হওক, ফাৰ্ষ্ট ছেমিষ্টাৰতেই অনাৰ্ছ এলট কৰি দিয়া হয়। কিন্তু NEPয়ে এই সুবিধাটো ৰাখিছে যে এজন ষ্টুডেণ্টে ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰা পঢ়ি যোৱা 3টা বা 2টা ছাবজেক্ট, তাৰ পৰা যিকোনো এটাত গৈ থাৰ্ড ছেমিষ্টাৰৰ পৰা তাৰ অনাৰ্ছটোহে হ'ব। গতিকে ফাৰ্ষ্ট ছেমিষ্টাৰ, ছেকেণ্ড ছেমিষ্টাৰ যিহেতু চাৰ্টিফিকেট কোৰ্ছ, গতিকে তাত ফাণ্ডামেণ্টেলছবিলাকেই শিকোৱা হ'ব। লগতে আৰু এটা মই আগতে মিছ কৰি গৈছিলোঁ যে কিছুমান ভকেচনেল কোৰ্ছ কম্পালচৰি থাকিব। ভকেচনেল কোৰ্ছ অৰ্থাৎ এজন ষ্টুডেণ্টে যাতে 2টা ছেমিষ্টাৰ পঢ়ি পেলাই যেতিয়া ডিগ্ৰী চাৰ্টিফিকেট লৈ যাব, তাৰ লগত যাতে এটা প্ৰফেচনেল, ভকেচনেল কোৰ্ছবিলাক মোৰৰলেছ প্ৰফেচনেলেই হয়, গতিকে ই যাতে তাৰ এই চাৰ্টিফিকেটটোৰ বেচিছত কিবা এটা জব পোৱাৰ সম্ভাৱনা থাকে। তাৰ উপৰিও আপোনাৰ কিছুমান ফ্লেক্সিবিলিটি আছে, যেনে আমাৰ ছামাৰ ভেকেশ্যনত ষ্টুডেণ্টবিলাকে তাৰ তেনেকৈ ভকেচনেল কোৰ্ছ ছামাৰ ইণ্টাৰ্ণ কৰিব পাৰে। গতিকে সেই ছামাৰ ইণ্টাৰ্ণটো তাৰ চাৰ্টিফিকেটৰ লগত থাকি যাব। লগতে NEPৰ কম্পালচৰি যিটো কৰিছে ABC বুলি কয়, আমাৰ একাডেমিক বেংক অফ ক্ৰেডিট, এই একাডেমিক বেংক অফ ক্ৰেডিটৰ এটা এডভান্টেজ হ'ল এইটো যে প্ৰতিজন ষ্টুডেণ্ট ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰত যেতিয়া এনৰোল হ'ব তেতিয়া তাৰ সেই ABCত ৰেজিষ্টাৰ কৰিব লাগিব, আৰু ৰেজিষ্টাৰ কৰাৰ লগে লগে তাৰ ক্ৰেডিট যিটো হয়, প্ৰতিটো কোৰ্ছৰ যি ক্ৰেডিট পইণ্ট থাকে, সেই ক্ৰেডিটটো তাৰ এই ABCত ষ্ট'ৰ হৈ যাব। গতিকে কোনো এটা ষ্টুডেণ্টে এনেকুৱা হ'ব পাৰে যে 4টা কোৰ্ছ নগাঁও কলেজত পঢ়ি আছে, এটা প্ৰগ্ৰামৰ আণ্ডাৰে 4টা কোৰ্ছ ছাপ'জ নগাঁও কলেজত পঢ়ি আছে, এটা কোৰ্ছ তেওঁ বেলেগত ক'ৰবাত কোনো মিউজিক ইনষ্টিটিউট বা কোনো ইণ্ডাষ্ট্ৰীত গৈ কৰিব পাৰে, তো সেই তাৰ ক্ৰেডিটটো ইয়াত তাৰ প্লাছ হৈ যাব। গতিকে তাৰ যদি ৰিকুৱাৰমেণ্ট আছিলে যে 5টা কোৰ্ছ ইজিকেল টু এটা ছেমিষ্টাৰ, ই 4টা নগাঁও কলেজত এটা বেলেগত কৰি ইয়াৰ লগত এটাচ হৈ যাবগৈ অট'মেটিক। গতিকে এইখিনি এটা ভাষ্ট ফ্লেক্সিবিলিটি আছে, আৰু সঁচাকৈ আমি এতিয়ালৈকে যি দেখিছোঁ, বাস্তৱত প্ৰেক্টিচ কৰিলে তাৰ সুফল কুফল দেখা যাব, কিন্তু আমি তাৰ সুফলেই দেখি আছোঁ, সুবিধাই দেখি আছোঁ,
আৰু এই শিক্ষানীতিৰ যিটো মূল উদ্দেশ্য আছিলে যে ভাৰতীয় শিক্ষা ব্যৱস্থা একদম এটা আমূল পৰিৱৰ্তন কৰি দিয়া, সঁচা অৰ্থত তাৰ ষ্ট্ৰাকচাৰটো দেখিলে লাগে যে হয় শিক্ষা ব্যৱস্থাত এটা ডাঙৰ পৰিৱৰ্তন আহিব লাগে। এইখিনিয়ে তো গোটেইখিনি কথা ক'লেই আমি জানিবলগীয়া। ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো যিসকলৰ কনফিউজন আছিলে সেইটো বিষয়ে যে কি কি হ'ব পাৰে কি কি হ'ব নোৱাৰে, আৰু যিসকলে এডমিশ্যন ল'ব এইবাৰ তেওঁলোকৰো এতিয়া অলপ জানিবলৈ হ'ল বস্তুখিনি, অকণমান ভালকৈ ক্লিয়াৰ বস্তুখিনি জানি ল'বা অলপ ধৰক কলেজতে এডমিশ্যন লোৱাৰ পিছতো হয়তো টিচাৰে বা সেই প্ৰফেচৰসকলে সেই কথা তোমালোকক ক'ব ভালদৰে। তো সেইখিনি চাই পেলাই তোমালোকে আৰু মেজৰৰ কথা এটা ধুনীয়া কথা ক'লে যে আগতে কি হয় আমি মেজৰটো লোৱাৰ পিছত বহুতে মেজৰ এৰি দিয়া দেখা যায়। তো এইবাৰ কি হ'ব যিহেতু কেইটা ছেমিষ্টাৰ ক'লে ছাৰ? দুটা ছেমিষ্টাৰত মেজৰ নাথাকে। দুটা ছেমিষ্টাৰ মেজৰ নাথাকে, তেওঁলোকে দুটা ছেমিষ্টাৰকেই পাৰ্টিকুলাৰ কোনটো মেজৰ ল'ব তাৰ যেতিয়া ফাণ্ডামেণ্টেলখিনি তেওঁলোকে পাই যাব তেতিয়া তেওঁলোকৰ সেইটো মেজৰ পিছত অৱস্থাত এৰাৰ কথা নাহে, তেতিয়া গোটেইখিনি তেতিয়া হৈ যাব। তাত তিনিটা অপশ্যনৰ পৰা চুজ কৰি গৈ থাৰ্ড ছেমিষ্টাৰত মেজৰ হ'ব পাৰে, তাৰ থাৰ্ড ছেমিষ্টাৰ মেজৰ হ'ব। আচ্ছা, তো সেইটোৱে দুটা ছেমিষ্টাৰ, ছেকেণ্ড ছেমিষ্টাৰত যিবোৰ ছাবজেক্ট পঢ়িব তাতে তিনিটা থাকে, সেই তিনিটা ছাবজেক্টৰ পৰা কোনো এটাত গৈ ফ'ৰ্থ ছেমিষ্টাৰত ই মেজৰ কৰি থাৰ্ড ছেমিষ্টাৰত গৈ অনাৰ্ছ হিচাপে কৰিব পাৰে। তো যথেষ্ট ভাল পৰিৱৰ্তন আহি আছে শিক্ষা জগতত। তো আশা কৰিছোঁ এইখিনি কথাই তোমালোকক উপকৃত কৰিব। তো আজিৰ ভিডিঅ'তে থাকে কলৈ কি পচিং কেলনাৰ।